Hms YouTube চেনেললৈ আপোনাক স্বাগতম। মই ঋষিকেশ। আজি আপোনালোকলৈ মই আন এটি ভিডিঅ' লৈ আহিছোঁ। শিল্পকাৰ হোৱাইট এমচিল ব্যৱহাৰ কৰি কিদৰে এটি ধুনীয়া চৰাই বাঁহ বনাব পাৰি আহকচোন উপভোগ কৰোঁ। প্ৰয়োজন হোৱা বস্তুসমূহ হ'ল শিল্পকাৰ হোৱাইট এমচিল, এখন নাইফ, অলপ পাউডাৰ আৰু এটা কাগজৰ গ্লাছ। প্ৰথমে আমি পেকেটৰ ভিতৰত থকা দুই অংশ ভালদৰে মিহলি কৰিব লাগিব। ভালদৰে মিহলি কৰি হৈ যোৱাৰ পাছত যিটো আমাৰ কাগজৰ কাটি লোৱা অংশটো তাৰ ওপৰত ঠিক এইদৰে লগাই যাব লাগিব, যাতে কাগজৰ গ্লাছটো সম্পূৰ্ণৰূপে ঢাক খাই যায়। বৰ বেছি ডাঠকৈ লগোৱাৰ প্ৰয়োজন নাই। কাগজৰ যিটো অংশ সেই অংশখন ঢাক খালেই যথেষ্ট। বা আপোনালোকে যদি চৰাই বাঁহটো কিছু ডাঙৰ কৰিব বিচাৰে তেতিয়াহ'লে আকাৰটো অলপ ডাঙৰকৈ ল'ব পাৰে। এতিয়া মই ছুৰীৰ সহায়ত চৰাই বাঁহটোৰ ওপৰত এইদৰে কিছুমান বাঁহৰ কুটাৰ যিটো আকাৰ তেনেকুৱা আকাৰ এটা দিবলৈ যত্ন কৰিছোঁ। এতিয়া আমাৰ চৰাই বাঁহৰ যিটো গঠনটো সম্পূৰ্ণ হৈছে। ঠিক এইদৰে বাঁহটো সম্পূৰ্ণ হোৱাৰ পাছত আমি এতিয়া চৰাই দুটা বনাম। তো তাৰ বাবে আমি যিমান জোখৰ চৰাইটো বনাব বিচাৰোঁ কিমান পৰিমাণৰ শিল্পকাৰ হোৱাইট এমচিল লৈ ঠিক চৰাই এটা যিটো আকাৰ থাকে সেই আকাৰটো আমি বনাম। ঠিক এইদৰে আমি ইয়াত দুটা চৰাই বনাম। আমাৰ প্ৰথম এটা চৰাই হৈ গ'ল, দ্বিতীয় চৰাইটো আমি ঠিক একেদৰে বনাম। হাতত শিল্পকাৰ হোৱাইট এমচিলটো যাতে লাগি নধৰে তাৰ বাবে আমি পাউডাৰৰ সহায় ল'ব পাৰোঁ, যাতে শিল্পকাৰটো হাতত বৰ বেছিকৈ লাগি নাযায়। বেছি লাগি গ'লে আমি আকাৰ দিয়াত কিছু অসুবিধা হয়। পাউডাৰৰ সহায়ত মিহি কৰিবলৈ সহজ হয়। এতিয়া আমি চৰাই বাঁহৰ লগত লগাম। বৰ জোৰ দিব নালাগে, যাতে আকাৰটো খেলি মেলি হৈ নাযায়। খুব সাৱধানে চৰাইজনীৰ যিটো তলৰ অংশটো চৰাই বাঁহটোৰ লগত ভালদৰে লগাই দিব লাগে। প্ৰয়োজন হ'লে আপুনি আঠাও ব্যৱহাৰ কৰিব পাৰে। চৰাইজনী এনেদৰে লগাব লাগে যাতে ইয়াৰ যিটো বেলেঞ্চটো মেইনটেইন হয়, অৰ্থাৎ দুইটাৰে ভাৰসাম্যটো যাতে সঠিক হয়। ঠিক এইদৰে এতিয়া আমি এখন ছুৰীৰ সহায়ত পাখিৰ যিটো অংশ থাকে ঠিক আমি এনেকেই বনাই দিম। প্ৰথমে পাছফালটো ঠিক এনেকেই কৰিব পাৰি, সহজ হয়। এতিয়া আমি এডাল পেনৰ ৰিফিলেৰে চকুৰ যিটো আকাৰ আমি এইটো দিব পাৰোঁ, সহজ হয় দিবৰ বাবে।
তো আমাৰ এটা চৰাই সম্পূৰ্ণ হ'ল এটা চৰাই আমি ভিতৰত ৰাখিম এটা বাহিৰত তো বাকি যিটো চৰাইটো বাঁহটোৰ ওপৰত উঠি আছে তাৰ পাখি দুখন আমি বনাই লৈছোঁ সৰুকৈ ঠিক গছৰ পাতৰ আকাৰৰ দৰে দেখিবলৈ ভাল লাগিব চৰাই বাঁহটো বনাই সম্পূৰ্ণ হোৱাৰ পাছত আমি এতিয়া গছৰ ডাল দুটামান বনাম যাতে চৰাই বাঁহটোৰ লগত গছৰ ডালটো দেখিবলৈ ধুনীয়া হয় অকল চৰাই বাঁহটো বনালে হয়তো দেখিবলৈ ভাল নালাগিবও পাৰে সেইবাবে মই সৰু দুটা গছৰ ডাল বনাইছোঁ যাতে গোটেই বস্তুটো আমাৰ দেখিবলৈ এটা সম্পূৰ্ণ যেন লাগে তাৰ বাবে মই শিল্পকাৰ হোৱাইট এমচিলটো দীঘলীয়া আকাৰ কৰি লৈছোঁ যাতে গছৰ ডালৰ আকাৰ দিয়াত সহজ হয় গছৰ ডালটো চৰাই বাঁহটোৰ লগত যাতে ভালদৰে লাগি যায় সেইবাবে যিমান পাৰি তিমান বস্তুটো মিলাবলৈ যত্ন কৰিব লাগে যাতে পাছত এৰাই নাহে চৰাই বাঁহটো সম্পূৰ্ণ হোৱাৰ পাছত আমি ডাঠ কাগজখন ইয়াৰ পৰা আঁতৰাই দিম এতিয়া মই গছৰ যিটো ডালত বা গছৰ যিটো গাত এনেকুৱা উখৰা মুখৰা যিবোৰ গঠন থাকে বা টেক্সচাৰ থাকে সেই টেক্সচাৰটো মই দিছোঁ গছৰ শুকান গছৰ বাকলিৰ যিটো আকাৰ ঠিক এনেদৰে আপোনালোকে নাইফখনৰ সহায়ত অকণমান জোৰ দিলে এনেকুৱা এটা আকাৰ লৈ ল'ব এতিয়া আমি দুটামান গছৰ পাত বনাই ডালকেইটাত লগাই দিম তেতিয়া বস্তুটো দেখিবলৈ ভাল লাগিব ঠিক এইদৰে ভালদৰে লগাব যাতে পাছত এৰাই নাহে মই ইয়াত লগাই দিছোঁ ভালদৰে আহকচোন এতিয়া ৰং কৰি চাওঁ তো প্ৰথমে মই চৰাই বাঁহটোৰ আৰু গছৰ ডালকেইটাত ব্ৰাউন কালাৰ ব্যৱহাৰ কৰিছোঁ আৰু ব্ৰাউন কালাৰৰ লগত অলপ পৰিমাণে ক'লা ৰংটো মিহলি কৰি ডাৰ্ক ব্ৰাউন কালাৰটো সৃষ্টি কৰিছোঁ তাৰপাছত মই মাটিৰ ৰংটো আৰু হালধীয়া ৰংটো যিটো য়েল্লো অকাৰ আৰু য়েল্লো কালাৰ মিক্স কৰি মিডল টোন দিছোঁ দেখিবলৈ যাতে উজ্জ্বল হয় কালাৰ কৰা পদ্ধতিখিনি বা গোটেই ভিডিঅ'টো খুব কম সময়ৰ মাজত দেখুৱাবলৈ কিছু অসুবিধা হোৱাৰ বাবে মই এডিট কৰি আপোনালোকক দেখাইছোঁ এতিয়া আমি চৰাইটোৰ গাত লাইট ব্লু কালাৰ কৰিছোঁ ফেব্ৰিক কালাৰ কৰিলে বস্তু দেখিবলৈ উজ্জ্বল হয় তাৰপাছত মই ডাৰ্ক ব্লু কালাৰে এটা যিটো শ্বেডো
ছাঁটো দিবলৈ যত্ন কৰিছোঁ। গছৰ পাতকেইটাত লাইট গ্ৰীণ, ডাৰ্ক গ্ৰীণ আৰু য়েল্ল' কালাৰটো কৰিলে দেখিবলৈ ভাল হয়। এতিয়া মই লাইট টোন হিচাপত লাইট য়েল্ল' কালাৰটো দিছোঁ, যাতে পাতকেইটা দেখিবলৈ উজ্জ্বল হয় আৰু চৰাইটোৰ পাখিত য়েল্ল' কালাৰ, চকুত ক'লা। তো আপোনালোকৰ নিজৰ ইচ্ছা অনুসৰি কালাৰ কৰিলে হয়তো ইয়াতকৈ বেছি ভাল হ'ব। ফুলটো মই নতুনকৈ সংযোজন কৰি দিছোঁ। ঠিক একে পদ্ধতিতে বনাইছোঁ, শিলপকাৰ হোৱাইট পেঞ্চিলে। আমাৰ চৰাই বাঁহটো সম্পূৰ্ণ হৈ আহিছে। ভিডিঅ'টি চাই মোক অনুপ্ৰাণিত কৰাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে HMS ইনোভেশ্যনৰ পৰা মই ঋষিকেশে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ।